তো বহুতে ভাল খবৰ আপোনালোকৰ বাবে গোৱালপাৰা মেডিকেলৰ বাবে আপোনালোকৰ পোষ্ট ভেকেন্সি ওলাইছে তাৰ বাবে আপোনালোকে এছএছএলচি পাছ আৰু কিছুমান আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব তাৰ ওপৰত ভিত্তিকে আপোনালোকে এপ্লাইটো কৰিব পাৰিব আৰু এপ্লাই অনলাইন এপ্লাই নহয় এটো আপোনালোকে ইমেইলৰ দ্বাৰা আপোনালোকে পঠিয়াব লাগিব আৰু সবিশেষ আপোনালোকে ভিডিঅ'টো চাওক তেতিয়া সবিশেষ সকলোখিনি গম পাব আৰু পদবিলাক নাৰ্ছ ৱাৰ্ড বয় ৰেডিঅ'লজি এণ্ড মেডিচাইন আৰু ডক্টৰৰ বাবে ওলাইছে পদবোৰ আৰু তাৰ বাবে আপোনালোকে এইচ এছ এল চি পদো আছে তাত এপ্লাই কৰিবৰ কাৰণে আৰু পদৰ লাষ্ট ডেটটো আপোনালোকৰ মাজত মই ভিডিঅ'টোৰ মাজত পাহৰি গ'লোঁ এতিয়া আপোনালোকক জনাই দিছোঁ পদৰ লাষ্ট ডেট হৈছে 22/6/2022 আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক তেতিয়া বুজি পাব তো আৰম্ভ কৰোঁ ভিডিঅ'টো বন্ধুসকল জব এডুকেশ্যন চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকৰ বাবে এটা ভাল খবৰ আৰু গোৱালপাৰা হস্পিটেলৰ ফালৰ পৰা আপোনালোকৰ এটা ৰিকুৱায়াৰমেণ্ট আহিছে যিটো হস্পিটেল বিভাগৰ হয় আপোনালোকৰ ইমান কোৱালিফিকেশ্যন আৰু যিটো এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এইটো ইমান বিচৰা নাই আপোনালোকে অনলাইনটো কৰি ল'ব পাৰে অৰ্থাৎ অনলাইন কৰিব নালাগে আপোনালোকে কণ্টেক্ট কৰিব লাগিব মই আৰু সকলো ডিটেইলছটো আপোনালোকক দি দিম ভিডিঅ'ত আপোনালোকে সকলোখিনি ফুল ডিটেইলছত পাই যাব তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু আমাৰ চেনেললৈ প্ৰথমবাৰ আহিছে যদি আপোনালোকে চেনেলটো হেল্প কৰিব অৰ্থাৎ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব সকলোলৈ যাতে সকলোৱে গম পায় আৰু কিমানটা কিমান পোষ্ট আহিছে সকলোখিনি মই জনাই দিছোঁ এইটো ভিডিঅ'তে প্ৰথমটো হৈছে ছেভেন ছিষ্টাৰ হস্পিটেল গোৱালপাৰা ৰিকুৱাৰমেণ্ট অৰ্থাৎ গোৱালপাৰাৰ ছেভেন ছিষ্টাৰ হস্পিটেলৰ ফালৰ পৰা এটা ৰিকুৱাৰমেণ্ট আহিছে আপোনালোকৰ কাৰণে অৰ্থাৎ এম ডি ৰেডিঅ'লজিষ্ট আহিছে অৰ্থাৎ ৰেডিঅ'লজি যিবিলাকে কোৱালিফিকেশ্যন কৰি থৈছে এম ডি ৰেডিঅ'লজি তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ এক বছৰৰ পৰা তিনি বছৰ এক্সপিৰিয়েঞ্চ আপোনালোকক বিচাৰিছে আৰু পোষ্টটো হৈছে এটা পোষ্ট আৰু বিশেষ ইকেইটা পোষ্ট আপোনালোকক দেখুৱাই দিম ইকেইটা পোষ্টত বহুত বেছি আছে আৰু ৰেডিঅ'লজি এইটোৰ বিভাগত আছে আপোনালোকৰ এটা পোষ্ট আৰু এজ লিমিটটো আপোনালোকৰ 25-35 বিচাৰিছে আৰু যিসকলে ৰেডিঅ'লজি পঢ়ি থৈছে তেওঁলোকৰ কাৰণে ভাল খবৰ আৰু বহুতে আজিকালি ৰেডিঅ'লজি পঢ়ে গুৱাহাটীত তেওঁলোকে কৰি ল'ব পাৰে অনলাইনটো নেক্সটটো আমি যাম এম ডি মেডিচাইন অৰ্থাৎ এম ডি মেডিচাইনৰ কাৰণে এটা পোষ্ট আছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি আপোনালোকৰ এম ডি মেডিচাইনৰ থাকিব লাগিব অৰ্থাৎ এক্সপিৰিয়েঞ্চ থাকিব লাগিব মেডিচাইনৰ আৰু একবছৰৰ পৰা তিনি বছৰৰ ভিতৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চটো বিচাৰিছে আৰু লগতে আপোনালোকৰ এজ লিমিটটো 25-35 অৰ্থাৎ 25-35 বিচাৰিছে আৰু ইয়াৰ বাবে পোষ্ট এটা আৰু এম ডি পেথলজিষ্টটো হৈছে আপোনালোকৰ পেথলজিষ্টৰ কাৰণেও এটা আৰু ইয়াৰ বাবে এজ লিমিট 25-35 বিচাৰিছে 25-35 আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনটো আপোনালোকৰ এক্সপিৰিয়েঞ্চটো লাগিব আপোনালোকৰ এম ডি পেথলজি লাগিব অৰ্থাৎ এক্সপিৰিয়েঞ্চ এবছৰৰ পৰা তিনি বছৰৰ ভিতৰত আৰু নেক্সট এইকেইটা পোষ্টত বেছি সংখ্যক আছে ভেকেঞ্চি খালী এইকেইটাৰ বিষয়ে জনাম আপোনালোকক প্ৰথমকেইটা মই কৈ লৈছোঁ আৰু ৰেচিডেণ্ট মেডিকেল অফিচাৰ অৰ্থাৎ ৰেচিডেণ্ট মেডিকেল অফিচাৰৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন এম বি বি এছ হ'ব লাগিব দুবছৰৰ পৰা চাৰি বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব লগতে আপোনালোকৰ এজ লিমিটটো দিছে 25-35 আৰু ইয়াৰ পোষ্ট আছে দুটা নেক্সট ষ্টাফ নাৰ্ছৰ কাৰণে আহিছে এই নাৰ্ছটোৰ কাৰণে বহুত ভাল হ'ব আপোনালোকৰ জি এন এম অৰ্থাৎ বি এছ চি নাৰ্ছিং অৰ্থাৎ জি এন এম যিসকলে কৰি থৈছে তেওঁলোকৰ কাৰণে ভাল খবৰ আৰু এক্সপিৰিয়েঞ্চটো আপোনালোকৰ এবছৰৰ পৰা পাঁচ বছৰ অৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু ইয়াৰ বাবে আপোনালোকৰ এজ লিমিটটো লাগিব 18-30 বয়সলৈকে তাৰ ভিতৰত যিসকলে পৰে তেওঁলোকে অনলাইনটো কৰি ল'ব পাৰিব আৰু ইয়াৰ পোষ্ট আছে আপোনালোকৰ 15টা আৰু নেক্সট পোষ্টটো হৈছে আপোনালোকৰ ৱাৰ্ড বয় আৰু ৱাৰ্ড বয়ৰ কাৰণে আপোনালোকৰ 7টা আহিছে অৰ্থাৎ মই কৈছিলোঁ আপোনালোকৰ সৰহ ভেকেঞ্চিকেইটা দেখুৱাম বুলি এইকেইটা আছিলে সৰহ ভেকেঞ্চি আৰু কি কি আপোনালোকে কৰিব লাগিব তাৰ বিষয়ে মই জনাই দিছোঁ আপোনালোকক ৱাৰ্ড বয়টোৰ কাৰণে আপোনালোকৰ 7টা পোষ্ট আছে আৰু এজ লিমিটটো 18-30 বিচাৰিছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি আপোনালোকৰ অকল এইচ এছ এল চি পাছ হ'লে হৈ গ'ল তেতিয়াহ'লে এইচ এছ এল চি পাছ হ'লে আপোনালোকে অনলাইনটো কৰি ল'ব পাৰিব আৰু এক্সপিৰিয়েঞ্চ আপোনালোকৰ 3-7 এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু আপোনালোকে কেনেধৰণে এপ্লাই কৰিব অৰ্থাৎ আপোনালোকে অনলাইন কৰিব লাগিবনে নালাগে তাৰ বিষয়ে মই জনাই দিছোঁ তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক তেতিয়া গম পাব নহ'লে কমেণ্টত আপোনালোকে বুজি নাপালে বা কিবা এটা বিষয় লৈ সোধাতকৈ এতিয়া ভিডিঅ'টো ভালকৈ চালক যদি গম নাপায় তেতিয়া মই আপোনালোকক সকলোখিনি কমেণ্টত ৰিপ্লাই দিমেই বাৰু আৰু কেনেধৰণে কৰিব লাগিব আপোনালোকে ছেভেন ছিষ্টাৰ হস্পিটেলৰ গোৱালপাৰাৰ ৰিকুৱাৰমেণ্টটোৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন কেন শ্বেয়াৰ দেয়াৰ আপডেট চি ভি অৰ্থাৎ চি ভি মানে হৈছে আপোনালোকৰ যিটো বায়'ডাটাটো আপোনালোকৰ দিব লাগিব যিসকলে অনলাইনটো কৰে অনলাইন কৰিব নালাগে অৰ্থাৎ এনেধৰণে হ'ব আপোনালোক ইমেইলৰ সহযোগতে হ'ব এপ্লিকেশ্যন কেন শ্বেয়াৰ দেয়াৰ আপডেট চি ভি টু দ্য ফলোয়িং ইমেইল এড্ৰেছ অৰ্থাৎ এই ইমেইল এড্ৰেছটোত আপোনালোকে
যিবিলাক এক্সপেৰিয়েঞ্চ আছে যিটো আপোনালোকৰ বাবে যোগ্য হয় সেইটো আপোনালোকে অনলাইন কৰিব হ'লে বায়'ডাটাটোত আপোনালোকৰ যিখিনি এক্সপেৰিয়েঞ্চ থাকিব তাতো থাকিব আৰু লগতে কোৱালিফিকেশ্যনটো তাত মেনশ্যন কৰা থাকে আপোনালোকৰ বায়'ডাটাত আৰু তাৰ বাবে আপোনালোকে সেই বায়'ডাটাটো ক'ত আপলোড দিব লাগিব এই ইমেইলটোত আপলোড দিব লাগিব অৰ্থাৎ hr.ssarc2020@gmail.com এই ইমেইলটোত আপোনালোকে পঠিয়াই দিব লাগিব আৰু নেক্সট আপোনালোকে কোন ডিটেইল এটা দিব লাগিব কণ্টেক্ট ডিটেইলটো আপোনালোকক দি দিছে যদি মোৰ ভিডিঅ'টোৰ পৰা গম পোৱা নাই যদি আপোনালোকে বুজি পোৱা নাই তেতিয়া আপোনালোকে এই ফোন নাম্বাৰটোত ফোন কৰিব লাগিব তিনিটা ফোন নাম্বাৰ দিয়া আছে ইয়াত সকলো ডিটেইলছত আপোনালোকে সুধি ল'ব পাৰে ফোন নাম্বাৰটো প্ৰথমটো আপোনালোকে দি দিছে ছেকেণ্ডত এটা দিছে আৰু থাৰ্ডত এটা দিছে যিকোনো তিনিটাৰ ভিতৰত আপোনালোকে এটা লগালে লাগি যাব ফোন নাম্বাৰ সকলোখিনি বিৱৰণ আপোনালোকে জানি ল'ব পাৰিব আৰু এড্ৰেছটো হৈছে আপোনালোকৰ ছেভেন ছিষ্টাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ বাপুজিনগৰ বালাদমাৰী ইন ফ্ৰণ্ট অফ এছ পি অফিচ গোৱালপাৰা অৰ্থাৎ গোৱালপাৰাৰ সন্মুখত এছ পি অফিচৰ সন্মুখতে আপোনালোকৰ ছেভেন ছিষ্টাৰ হস্পিটেল ৰিচাৰ্চ চেণ্টাৰটো আছে আৰু আপোনালোকৰ বাপুজিনগৰ হৈছে ঠাইডোখৰ বাদালমাৰী ইন ফ্ৰণ্ট অফ এছ পি অফিচ গোৱালপাৰা পিন নাম্বাৰটো আপোনালোকে দি দিছে 73121 অৰ্থাৎ আপোনালোকে এড্ৰেছটোত সম্পূৰ্ণখিনি লিখি আপোনালোকে এই ইমেইলটোলে সকলোখিনি আপোনালোকে পঠিয়াই দিব আপোনালোকৰ এড্ৰেছটো দিব আৰু যিখিনি কোৱালিফিকেশ্যন কিবাকিবি আছে সকলোখিনি আপোনালোকে মেনশ্যন কৰি পিনে আপোনালোকে ইমেইলত দি দিব লাগিব অৰ্থাৎ ইমেইলটো আপোনালোকক মই জনাই দিলোঁ hr.ssarc2020@gmail.com অৰ্থাৎ এই ইমেইলটো দিব আৰু ভিডিঅ'টো আপোনালোকে ইনফৰ্মেশ্যনটো পাই যদি ভাল পালে তেতিয়া আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিখিনি DHSৰ বিষয়ে আছে তাৰ বিষয়ে আমাৰ ভিডিঅ'ত দিয়া আছে আৰু সেইখিনি ভিডিঅ' চাব আপোনালোকে তো আপোনালোকে ভিডিঅ'টো চাই ভালে পালে চাগে ইমানতে সমাপ্ত কৰিছোঁ।